নমস্কাৰ বন্ধুসকল, আপোনাক সকলোকে স্বাগতম জনাইছো YrHelper চেনেললৈ। আৰু যদি আপুনি আমাৰ ফেচবুক পেজত চাই আছে তেন্তে আপোনাক স্বাগতম জনাইছো আমাৰ ফেচবুক পেজ YrHelperলৈ। তো বন্ধুসকল, আপোনাক সকলোৱে হয়তো অপেক্ষা কৰিছিল এই ভিডিঅ'টো আচলতে যোনটো নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ আণ্ডাৰ যোনটো UGC আৰু যোনটো ইশান উদয় স্কলাৰশ্বিপ আছে সেই স্কলাৰশ্বিপটো আপোনাক ফ্ৰেছাৰসকলে কেনেকৈ আবেদন কৰিব সেই গোটেইখিনি প্ৰচেছ এই ভিডিঅ'ত আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ শেষলৈকে চাই থাকিব। তো মানে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা কথা কৈ লওঁ, এই ভিডিঅ'টোত বা যোনকেইটা ভিডিঅ' আগৰ আছিলে আপোনালোকে ক্ষমা কৰিব, ভিডিঅ' অডিঅ' কৰিলে আপোনালোকে অলপ ল' পাই আছে, হয়তো ময়ো গম পাইছোঁ। কাৰণ কিয় চাওক, মোৰ যোনটো এই মাইকটো আচলতে বেয়া হোৱাৰ পৰা মই হেডফোনডাল ইউজ কৰি আছোঁ। হেডফোনডালে ইমান এটা ভালকৈ অডিঅ' কোৱালিটিটো নাটানে। তো মই বৰ্তমান এটা মাইক সেইদিনাখনৰ পৰা যেতিয়া আপোনালোকে কৈছে যে ভিডিঅ' কোৱালিটিত অলপ অডিঅ'টো বেয়া হৈ আছে, তো মই তেতিয়াৰ পৰা এটা মাইক আনিবলৈ চাই আছোঁ। কিন্তু বৰ্তমান এই যোনবিলাক হৈ আছে ইখন মানে ধৰকে মানে বস্তুবিলাক অহা নাইকিয়া, ফ্লিপকাৰ্টত আউট অফ ষ্টক হৈছে আৰু এমাজনত বহুত ডিলে হৈ আছে বস্তুবিলাক। সেইকাৰণে মই এতিয়ালৈকে মাইকটো যোগাৰ কৰিব পৰা নাই। তাৰ কাৰণে আপোনালোকে হেডফোন ইউজ কৰি পেলাই মোৰ ভিডিঅ'খিনি বৰ্তমান চাব যাতে কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি নহয়। মানে আপোনালোকে যদি ডাইৰেক্ট চাবলৈ যায় বহুতৰ মোবাইলত কি হৈছে বহুত কম পৰিমাণে আৱাজটো ওলাইছে। সেইকাৰণে বৰ্তমান আপোনালোকে হেডফোন ইউজ কৰি চাওক। তাৰ পিছত মই 2-3 দিনৰ পিছত যেতিয়া মই দিম বা যেতিয়া মই মাইকটো আনিম তেতিয়া আপোনালোকে অডিঅ' কোৱালিটিটো ভাল পাব। তুমি যে যোনসকলে যোনসকলে এপ্লাই কৰিম বুলি ভাবিছে ৰিনিউৱেল প্ৰচেছটো মই ইতিমধ্যে দি দিছোঁ, বা কি আপোনালোকৰ ডকুমেণ্টছ লাগিব সেয়া ভিডিঅ' মই ইতিমধ্যে দি দিছোঁ। কিন্তু যোনটো নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ আণ্ডাৰ যোনটো UGC ওলাইছে তাত আপোনালোকে কেনেকৈ আবেদন কৰিব, নতুনসকলে অৰ্থাৎ ফ্ৰেছাৰ্ছসকলে কেনেকৈ আবেদন কৰিব সেই সকলোখিনি প্ৰচেছ ষ্টেপ বাই ষ্টেপ ভিডিঅ'ত দেখুৱাই দিবলৈ চেষ্টা কৰিম। কিন্তু আপোনালোকে অলপ স্কিপ নলগাকৈ ভিডিঅ' চাব, কাৰণ যদি আপুনি এটা ষ্টেপো খেলি মেলি কৰে পিছত যেতিয়া আপুনি মোক কয় যে দাদা মোৰ এটা ভুল হৈ গ'ল, তেনেকুৱা ক্ষেত্ৰত আপুনি ছাবমিট কৰাৰ কোনো ধৰণৰ শুদ্ধ কৰিব নোৱাৰিব। সেইকাৰণে কোনো ধৰণৰ স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকিব। আহক আমি অলপ নতুন ভিডিঅ'টো আৰম্ভ কৰিম। আপোনালোকে এপ্লাই কৰাৰ আগতে যোনখিনি ডকুমেণ্টছ লাগে সেই ডকুমেণ্টছখিনি পোনপ্ৰথমে গোটাই ল'ব। কি ডকুমেণ্টছ লাগিব তাৰ ওপৰত মই ইতিমধ্যে এটা ভিডিঅ' বনাই দিছোঁ, সেই ভিডিঅ'টো আপোনালোকে চাব পাৰিব। ডকুমেণ্টছখিনি আপোনাৰ গোটাই হোৱাৰ পিছত আপোনালোকে এপ্লাই প্ৰচেছটো কৰিব পাৰিব। আৰু এই যোনটো এপ্লাই প্ৰচেছ সেইটো আপোনালোকে নিজৰ লেপটপত হওক, ডেস্কটপত হওক বা মোবাইলতে হওক কৰিব পাৰিব। কিন্তু এই ক্ষেত্ৰত অলপ ছাৰ্ভাৰ প্ৰব্লেম পাব, কাৰণ যিহেতু বৰ্তমান অল ইণ্ডিয়া কেণ্ডিডেটছ বা ষ্টুডেণ্টসকলে এপ্লাই কৰি আছে, সেইকাৰণে অলপ ছাৰ্ভাৰ প্ৰব্লেম পোৱাটো স্বাভাৱিক। কিন্তু আপুনি যদি কেইমান লাহে কৰে, যিহেতু অহা মাহৰ 30 তাৰিখলৈকে আছে লাষ্ট ডেট, লাহে যেতিয়া আপুনি ডেলিভাৰ কৰি দিব ছাৰ্ভাৰ প্ৰব্লেমটো উঠি গৈ থাকিব। তো এতিয়া চাওক আপোনালোকে কেনেকৈ এপ্লাই কৰিব। আপোনালোকে এপ্লাই কৰিবলৈ যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব। মোৰ মতে ক'বলৈ গ'লে আপুনি ক্ৰম ব্ৰাউজাৰটো ওপেন কৰি ল'ব। নিজৰ লেপটপত হওক, ডেস্কটপতে হওক বা মোবাইলতে হওক ক্ৰম ব্ৰাউজাৰটো ওপেন কৰি ল'ব। তো চিম্পলি মই ইয়াত ক্ৰম ব্ৰাউজাৰটো ওপেন কৰি লৈছোঁ। তো মোৰ ক্ষমা কৰিব, হটস্পটটো কানেক্ট কৰি লওঁ। তো যেতিয়া আপুনি ক্ৰম ব্ৰাউজাৰটো ওপেন কৰিব তাত চিম্পলি আপুনি টাইপ কৰিব নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল বুলি টাইপ কৰি ল'ব, বা নহ'লে আপুনি NSP বুলি টাইপ কৰি চিম্পলি চাৰ্চ কৰি দিব। তো যেতিয়া আপুনি NSP বুলি টাইপ কৰি চাৰ্চ কৰি দিব, আপোনাৰ সন্মুখত এই পেজটো এনেকুৱা ধৰণৰ এটা পেজ ওপেন হৈ যাব। ইয়াত আপোনাৰ পোনপ্ৰথমে যোনটো ৱেবছাইট আছে, পোনপ্ৰথমে যোনটো লিংক আছে নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল হোম বুলি আছে, scholarship.gov.in, এই যোনটো হোম আছে ইয়াত আপুনি ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিলে আপুনি পোনপটীয়াকৈ যোনটো নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ যোনটো অফিচিয়েল বা হোম পেজ সেই পেজটোত আপুনি ৰিডাইৰেক্ট হৈ যাব। তো চাওক এইটো হৈছে নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ যোনটো অফিচিয়েল ৱেবছাইটটো। ইয়াত যেতিয়া আপোনালোকে নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব, আৰু মই আপোনালোকক তললৈ স্ক্ৰল কৰি দেখাই দিছোঁ, ইয়াত আপোনালোকৰ লেটেষ্ট আপডেটবিলাক দিয়া থাকিব। ইয়াত আপোনালোকৰ UGC কেতিয়ালৈকে ডেট খোলা আছে সেইটো দিয়া থাকিব। ষ্টেট চেমবিলাক যেতিয়া থাকে অসমৰ কিবা কিবি খোলা আছে নেকি সেইবিলাক আপুনি সকলোখিনি ইয়াত চেক কৰিব পাৰিব। তো স্যাৰ অসমৰ কি খোলা আছে, পোষ্ট মেট্ৰিক স্কলাৰশ্বিপ ফৰ SC ষ্টুডেণ্ট আপোনালোকৰ খোলা আছে, তাৰপিছতে প্ৰি মেট্ৰিক স্কলাৰশ্বিপ ফৰ SC ষ্টুডেণ্ট খোলা আছে, তো এইটো আপোনালোকৰ খোলা আছে। তো বৰ্তমান আপোনালোকে কি কৰিব, যোনটো UGC-টো আপোনালোকে এপ্লাই কৰিব। UGC-টো এপ্লাই কৰি প্ৰথমে নিউ ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰিব। যেহেতু ৰিনিউৱেল কৰা নাই আমি, ৰিনিউৱেলৰ ভিডিঅ'টো মই চেনেলত দি থৈছোঁ, আপোনালোকে যদি সেইটো চাম বুলি ভাবিছে ডেছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে তাত গৈ চাব পাৰিব। যেহেতু বৰ্তমান ৰিনিউৱেল ক্ষমা কৰিব ফ্ৰেছাৰ্ছ কৰিব, তো আপুনি নতুন ধৰণে ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব লাগিব। যোনটো নিউ ৰেজিষ্ট্ৰেশ্যন বুলি অপশ্যন আছে তাত আপুনি ক্লিক কৰি দিব লাগিব। তো যেতিয়া আপুনি নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিব, তো পেজটো অলপ লোডিং হৈ আছে। তো যেতিয়া আপুনি নিউ ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰি দিব, এই পেজটো আপোনাৰ সন্মুখত ওপেন হৈ যাব। ইয়াত আপোনালোকৰ লিখা আছে গাইডলাইনছ ফৰ ৰেজিষ্ট্ৰেশ্যন অফ নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল। আপোনালোকৰ কি গাইডলাইনছ লাগে বা কি আপোনাৰ ডকুমেণ্টছ লাগে সকলোখিনি ইয়াত লিখি দিয়া আছে। আপুনি ভালদৰে পঢ়ি চাব পাৰে বা কেনেকৈ আবেদন কৰিব সেইখিনি হাউ টু এপ্লাই লিখি থোৱা আছে। তো আপুনি চিম্পলি স্ক্ৰল ডাউন কৰিব, স্ক্ৰল ডাউন কৰি পেলাই এই যোনটো আণ্ডাৰটেকিং আছে তাত আপুনি ক্লিক কৰিব। 3টা আণ্ডাৰটেকিঙত আপুনি পঢ়ি চাব পাৰে বা নহ'লে চিম্পলি ক্লিক কৰিব পাৰে। আণ্ডাৰটেকিং ক্লিক কৰাৰ পিছত আপুনি এই যোনটো কণ্টিনিউ অপশ্যনটো আছে, কণ্টিনিউ বুটামটো আছে তাত আপুনি ক্লিক কৰি দিব। তো যেতিয়া আপুনি কণ্টিনিউ বুটামত ক্লিক কৰিব, পেজটো অলপ লোডিং হোৱাৰ পিছত আপোনালোকৰ এই এনেধৰণৰ এখন পেজ আপোনাৰ সন্মুখত ওপেন হৈ যাব। আপুনি নিজৰ ডিটেইলছখিনি ফিল কৰিব লাগিব। ইয়াত আছে
First registration for academic year 2020 and 21. ইয়াত আপুনি প্ৰথমে দিছে state of domicile, আপুনি কোনখন ষ্টেটত বসবাস কৰে সেইটো আপুনি সিলেক্ট কৰি ল'ব লাগিব। তো আমি আসাম সিলেক্ট কৰি লৈছো। তাৰপৰ দিছে স্কলাৰশ্বিপ ক্যাটাগৰী, আপুনি প্ৰি মেট্ৰিক হয় নে পোষ্ট মেট্ৰিক হয় সিলেক্ট কৰি ল'ব। আমি পোষ্ট মেট্ৰিক যেহেতু এখানে পোষ্ট মেট্ৰিক সিলেক্ট কৰি লৈছো। তাৰপিছত নেম অফ দা ষ্টুডেন্ট, ইয়াত আপোনাৰ নামটো লিখিব লাগিব বা যোনে এপ্লাই কৰিব তেখেতৰ নামটো লিখিব লাগিব। স্কলাৰশ্বিপ টাইপটো আপুনি সিলেক্ট কৰিব, স্কলাৰশ্বিপ নে ইনসেন্টিভ, স্কলাৰশ্বিপ স্কিম আপুনি সিলেক্ট কৰিব লাগিব। ডেট অফ বাৰ্থ, যোনটো এপ্লিকেন্ট তেখেতৰ ডেট অফ বাৰ্থ ফিল কৰিব। ফিল আপুনি ডেট অফ বাৰ্থ ধৰক আপোনাৰ দিয়া আছে 2000 চনৰ, ইয়াত এনেকৈ আপুনি ফিল কৰিব লাগিব। 2000 চনৰ আপুনি ধৰক আগষ্ট মাহৰ 15 তাৰিখ এনেকৈ আপুনি ফিল কৰিব। তাৰপিছত আপুনি দিছে জেন্ডাৰটো আপুনি ঠিক কৰিব, মেল হয় নে ফিমেল হয় নে আদাৰ্স আপুনি ফিল কৰিব। তাৰপিছত মোবাইল নম্বৰটো আপুনি দিব লাগিব, যোন এপ্লিকেন্ট বা আপোনাৰ মোবাইল নম্বৰটো দি দিব। ইমেইল আইডি দি দিব, ইমেইল আইডিটো আপোনাৰ হেৰি নহয়, বাধ্যতামূলক নহয়, আপুনি দিব বিচাৰে দিব পাৰে। কিন্তু এইক্ষেত্ৰত মই যদি আপোনাক ক'বলৈ যাওঁ আপুনি নিজৰ ইমেইল আইডিটো দি দিব। যদি আপুনি ইমেইল আইডিটো দি দিয়ে তো আপোনাৰ ফিউচাৰ যদি আপোনাৰ মোবাইল নম্বৰটো বেয়া হয় তেন্তে আপুনি ইমেইলৰ যোগেদি আপোনাৰ এপ্লিকেশ্যন বা পাছৱৰ্ড ৰিকভাৰ কৰিব পাৰিব। ইমেইল আইডি দিলে তাৰপিছত আহিব আপোনাৰ বেংক একাউণ্ট IFSC কোডটো আপুনি দিব লাগিব। IFSC কোডটো আপুনি প্ৰথমে ইয়াত দিব, তাৰপিছত আপুনি ইয়াত কনফাৰ্ম IFSC কোড আকৌ এবাৰ ইয়াত আপুনি IFSC কোডটো টাইপ কৰিব। তাৰপিছত যোনটো বেংক একাউণ্ট আছে আপোনাৰ বেংক একাউণ্ট ইয়াত দিব আৰু 2 নম্বৰতে বেংক একাউণ্টটো আকৌ এবাৰ কনফাৰ্ম কৰি ল'ব। তাৰপিছত আপুনি বেংক নেমটো দিব লাগিব, আপোনাৰ যোনটো বেংক নেম ষ্টেট বেংক হয়, UBI হয়, কানাড়া বেংক হয়, আপুনি ইয়াত এই বেংক নেমটো আপুনি দি দিব। তাৰপিছত আইডেন্টিফিকেশ্যন ভেৰিফিকেশ্যন ডিটেইলছ, আপুনি আইডেন্টিফিকেশ্যন ডিটেইলছ কি দিবলৈ বিচাৰে, আধাৰ কাৰ্ড দিব বিচাৰে নে বেংক একাউণ্ট নাম্বাৰ দিব বিচাৰে। তো যোনটো আপুনি দিব বিচাৰে সেইমতে দি ল'ব। যদি আপুনি আধাৰ কাৰ্ড সিলেক্ট কৰে তেন্তে আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰটো ফিল কৰিব লাগিব আৰু তাৰপিছত এই কেপচাটো ফিল কৰি সিম্পলি আপুনি ৰেজিষ্টাৰ কৰিব পাৰিব। কেপচাটো ফিল কৰি হোৱাৰ পিছত আপুনি যোনটো আন্ডাৰটেকিং আছে গোটেইকেইটা আপুনি সিলেক্ট কৰিব। সিলেক্ট কৰি সিম্পলি যোনটো ৰেজিষ্টাৰ অপশ্যনটো আছে সেই ৰেজিষ্টাৰ অপশ্যনটো আপুনি ক্লিক কৰি দিব। তো যেতিয়া আপুনি ৰেজিষ্টাৰ ক্লিক কৰি দিব, ক্লিক কৰি দিলে ষ্টুডেন্ট এপ্লিকেন্ট আইডিটো এপ্লিকেশ্যন আইডিটো ইয়াত আহি যাব। স্যাৰ AS ষ্টুডেন্ট আইডিটো আহি যাব আৰু লগতে আপোনাৰ যোনটো ৰেজিষ্টাৰ মোবাইল নাম্বাৰ আছে সেই মোবাইল নাম্বাৰত এই আইডিটো সেন্ড কৰি দিয়া হ'ব। তো সিম্পলি আপুনি আইডিটো লিখি থব পাৰে ক'ৰবাত বা আপুনি ভালদৰে কপি কৰি থৈ দিব। তো আমি সিম্পলি ইয়াত কি কৰিম, কন্টিনিউত আপুনি ক্লিক কৰি দিব। যেতিয়া আপোনাৰ এই আইডিটো আহি যাব বা ৰেজিষ্টাৰ মোবাইল নাম্বাৰ আইডিটো আহি যাব তাৰপিছত আপুনি সিম্পলি আপুনি কি কৰিব, কন্টিনিউত ক্লিক কৰি দিব। তো কন্টিনিউ আপুনি যেতিয়া ক্লিক কৰি দিব আপোনাৰ এটা যোনটো এপ্লিকেশ্যন ফৰ্মখন সেই এপ্লিকেশ্যন ফৰ্মখন আপোনাৰ সন্মুখত ওপেন হৈ যাব। তাৰ আগতে আপুনি কি কৰিব লাগিব, লগইন কৰি ল'ব লাগিব। এপ্লিকেশ্যন আইডিটো আপুনি লগইন কৰি ল'ব লাগিব। তো বৰ্তমান আমি ইয়াত এপ্লিকেশ্যন আইডিটো ফিল কৰি লওঁ। তো এপ্লিকেশ্যন আইডিটো আপুনি টাইপ কৰাৰ পিছত পাছৱৰ্ডটো আপুনি দিব লাগিব। আপুনি যেতিয়া পাছৱৰ্ডটো কি হ'ব, পাছৱৰ্ডটো আপোনাৰ ডেট অফ বাৰ্থটো হয় বা আপোনাৰ যদি ৰেজিষ্টাৰ মোবাইল নাম্বাৰ থাকে আপুনি যেতিয়া এপ্লিকেশ্যন আইডিটো সেন্ড কৰি দিব লগতে পাছৱৰ্ডটো আপুনি পাছৱৰ্ডটো সেন্ড কৰি দিব। আপুনি সেই পাছৱৰ্ডটো ফিল কৰি ল'ব। তাৰপিছত এই যোনটো কেপচাটো আছে সেই কেপচাটো ইয়াত আপুনি ফিল কৰি ল'ব লাগিব আগৰ নিচিনা। তো বৰ্তমান মই কেপচাটো ফিল কৰি আছো। যেতিয়া আপুনি কেপচাটো ফিল কৰা হৈ যাব তাৰপিছত আপুনি সিম্পলি কি কৰিব লাগিব, লগইনত আপুনি ক্লিক কৰি দিব। তো কেপচা ফিল কৰি বৰ্তমান লগইনত ক্লিক কৰি দিব। তো যেতিয়া আপুনি লগইনত ক্লিক কৰিব আপোনাৰ সন্মুখত যোনখন এপ্লিকেশ্যন ফৰ্ম সেই ফৰ্মখন ওপেন হ'ব লগতে আপোনাৰ পাছৱৰ্ডটো আপোনাৰ অন টাইম OTP এটা সেন্ড কৰি দিব। সেই OTPটো আপুনি ইয়াত ফিল কৰিব লাগিব যাতে আপোনাৰ পাছৱৰ্ডটো আপোনাৰ চেঞ্জ কৰিব পাৰে। তো বৰ্তমান আমাৰ সন্মুখত OTPটো আহি গৈছে। আমি OTPটো 5 ডিজিটৰ OTP আহিব, সেই OTPটো আপুনি ইয়াত ফিল কৰিব। যোনটো ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ আছে সেই মোবাইল নাম্বাৰত আপোনাৰ OTPটো পঠাই দিয়া হ'ব। তো বৰ্তমান মই OTPটো ফিল কৰি আছো। তো সিম্পলি আপনি কিছু রেজিস্টার OTP আছে, রিসেন্ট OTP আছে, কনফার্ম OTP আপনি ক্লিক করে দিব। তো যেতিয়া আপনি কনফার্ম OTP ক্লিক কৰি দিব এই পেজটো আপোনাৰ সন্মুখত আহিব। চেঞ্জ পাছৱৰ্ড, আপুনি নিজৰ পাছৱৰ্ডটো চেঞ্জ কৰি ল'ব পাৰিব। আপুনি যদি ভাবিছে পাছৱৰ্ডটো একে থাকে তেন্তে একে দি দিব পাৰে বা নহলে আপুনি ইয়াত পাছৱৰ্ডটো আপুনি সিম্পলি চেঞ্জ কৰি ল'ব পাৰিব। এতিয়া নিউ পাছৱৰ্ড, প্ৰথমে মই নিজৰ পাছৱৰ্ডটো সেট কৰি লওঁ ইয়াত। আৰু এই পাছৱৰ্ডটোৰ ক্ষেত্ৰত আপুনি কি কৰিব লাগিব, ইয়াত কি পাছৱৰ্ডটো বা ষ্ট্ৰং পাছৱৰ্ড কি লাগিব চাওক। চুত আপোনাৰ 8টা কেৰেক্টাৰ্ছ হ'ব লাগিব, আপোনাৰ সৰু হাতৰ ডাঙৰ হাতৰ 2টা আখৰ থাকিব লাগিব, নিউমেৰিক 1 পৰা 9 ভিতৰত 0 পৰা 9 এটা সংখ্যা থাকিব লাগিব, লগতে আপোনাৰ @ আপুনি থাকিব পাৰে। আপুনি সিম্পলি নিজৰ নামটো দি পেলাই @123 বুলি দি দিব পাৰে। বৰ্তমান নিজৰ পাছৱৰ্ডটো দি আছো। তো হৈ গ'ল, সিম্পলি আপুনি সাবমিটত ক্লিক কৰি দিব। যেতিয়া আপোনাৰ পাছৱৰ্ডটো দিয়া হৈ যাব আপুনি সিম্পলি সাবমিটত ক্লিক কৰি দিব। সাবমিটত ক্লিক কৰাৰ পিছত আপোনাৰ পোনপ্ৰথমে আকৌ আগৰ এই যোনটো পেজ আছে আপোনাৰ সেই পেজটো ওপেন হৈ যাব।
তো এইখন হৈছে আপুনি ইয়াত এপ্লিকেশ্যন ফৰ্ম আপোনাৰ প্ৰফাইলটো ইয়াত আপুনি কি কৰিলে এপ্লিকেশ্যন ফৰ্মখন আপুনি ইয়াত ফিল কৰিব লাগিব ইয়াত আছে এপ্লিকেশ্যন ফৰ্ম চেক ইয়াৰ ষ্টেটাছ প্ৰিন্ট এপ্লিকেশ্যন ফৰ্ম চেঞ্জ পাছৱৰ্ড গোটেইখিনি অপশ্যন আছে এতিয়া আমি যদি এপ্লিকেশ্যন ফৰ্ম আমি ফিল কৰিম চিম্পলি আপুনি এপ্লিকেশ্যন ফৰ্ম আপুনি ক্লিক কৰি দিব তো যেতিয়া আপুনি এপ্লিকেশ্যন ফৰ্ম ক্লিক কৰি দিব এই যিখন মেইন এপ্লিকেশ্যন ফৰ্মখন যদি আপুনি ফিল আপ কৰিব লাগিব সকলো ডিটেইলছ সেই ফৰ্মখন আপোনাৰ সন্মুখত ওপেন হৈ যাব এই জেনেৰেল ইনফৰমেশ্যনখিনি আপোনাৰ সাবমিট কৰি থৈ থাকিব চাওক ষ্টেট ডমিচাইল আসাম দি থৈ আছিলে পোষ্ট মেট্ৰিকৰ কাৰণে আমি কৰিছে তাৰপিছত আপোনাৰ নিজৰ নামটো দিয়া থাকিব ডেট অফ বাৰ্থটো দিয়া থাকিব আপোনাৰ জেন্ডাৰটো দিয়াই থাকিব ইয়াত দিছে সিংগল গাৰ্ল চাইল্ড এটা নাইকিয়া নমো থাকিব আপোনাৰ তাৰপিছত দিছে ৰিলিজিয়ন আপোনাৰ ইয়াত আপোনাৰ ধৰ্মটো আপুনি সিলেক্ট কৰিব লাগিব হিন্দু হয় মুছলিম আপুনি সিলেক্ট কৰিব তাৰপিছত দিছে কমিউনিটি আপুনি জেনেৰেল হয় ওবিসি হয় এসসি হয় যোনটো কাষ্টৰ হয় আপুনি ইয়াত সিলেক্ট কৰি ল'ব তাৰপিছত আপুনি দেউতাৰ নামটো আপুনি ফিল আপ কৰিব লাগিব তাৰপিছত আপুনি নিজৰ মা নামটো ইয়াত ফিল আপ কৰিব লাগিব তাৰপিছত আপুনি যদি নিজৰ এনুৱেল ইনকাম ফেমিলি যোনটো এনুৱেল ইনকাম থাকে আপোনাৰ ইনকাম চাৰ্টিফিকেট বনাব তাৰ এনুৱেল ইনকামটো ইয়াত আপুনি ফিল আপ কৰিব লাগিব তো এইকেইটা ফিল আপ কৰি আপুনি জেনেৰেল ইনফৰমেশ্যনখিনি আপোনাৰ ফিল আপ হৈ যাব আৰু এটা থাকিব আপোনাৰ চাওক ডে নে স্কলাৰ নে হোষ্টেলাৰ আপুনি যদি আপুনি হোষ্টেলত থাকি পঢ়ি আছে তেন্তে আপুনি হোষ্টেলাৰ দিব যদি আপুনি ডেইলি স্কুল গৈ আছে তেন্তে আপুনি ডেইলি স্কলাৰ আপুনি দি দিব তো এইকেইটা আপুনি ফিল আপ কৰাৰ পিছত আপুনি 2 নম্বৰত আহিব একাডেমিক ডিটেইলছ আপোনাৰ ফিল কৰিবলৈ আপুনি কোনটো আপোনাৰ একাডেমিক ডিটেইলছখিনি প্ৰথম আপুনি ইয়াত নিজৰ ইনষ্টিটিউশ্যনখন আপুনি সিলেক্ট কৰিব লাগিব চাওক অপশ্যন আপুনি ক্লিক কৰি দিলে ইয়াত আপোনাৰ ইনষ্টিটিউশ্যন সিলেক্ট কৰা অপশ্যন আহি যাব চুজ ইউৰ অপশ্যন আপুনি প্ৰথমতে আসাম দিব আৰু যদি আপুনি দিব লাগিব ডিষ্ট্ৰিক্টটো আপুনি দিব লাগিব এটা চাওক সাৰ্ভাৰ প্ৰবলেম কাৰণে অহা নাই আপুনি সিলে ডিষ্ট্ৰিক্টখন দিব মই নগাঁও দিছো আপুনি আপোনাৰ নিজৰ ডিষ্ট্ৰিক্টখন দিব গেট ইনষ্টিটিউশ্যন লিষ্টত আপুনি ক্লিক কৰি দিব তো যেতিয়া আপুনি ক্লিক কৰিব আপোনাৰ গোটেই ডিষ্ট্ৰিক্টত সকলোখিনি আপোনাৰ যোনখন ইনষ্টিটিউশ্যন আছে নাম ইয়াত আহি যাব চাওক এইটো আহি গৈছে তো ইয়াৰ পৰা আপুনি নিজৰ যোনখন কলেজ হয় বা যোনখন স্কুল হয় আপুনি সিলেক্ট কৰি ল'ব তাৰপিছত যে সাৰ্চ বুলি অপশ্যন আছে আপুনি সাৰ্চ আপুনি ক্লিক কৰিব বা সাৰ্চ কৰিব পাৰে নহলে আপুনি সিলেক্ট কৰি ল'ব পাৰিব তো ইয়াত আপুনি কোনখন স্কুলৰ নামটো দিব লাগিব চাওক ইয়াত আপুনি যদি এইচএছ পাছ কৰি এপ্লাই কৰিছে তেতিয়া আপুনি এইচএছ ক'ৰ পৰা পাছ কৰিছিল সেইখন দিব লাগিব তো মই বৰ্তমান দি দিছো নগাঁও গভৰ্ণমেণ্ট বয়স হয় যেহেতু আমাৰ নগাঁও গভৰ্ণমেণ্ট বয়স দি দিছো তো আপুনি নিজৰ এইচএছ পাছ কৰা স্কুলখনৰ নামটো দি দিব তো সিলেক্ট কৰি দিব তো স্যার আমাৰ ইনষ্টিটিউশ্যন আমাৰ সিলেক্ট কৰা হৈ গ'ল দিছে প্ৰেজেন্ট ক্লাছ আৰু কোৰ্স আপুনি প্ৰেজেন্ট কোনটো ক্লাছ প্ৰেজেন্ট আপুনি 11 আৰু 12 আপুনি দিব পাৰিব তো প্ৰেজেন্ট ক্লাছ দিছে প্ৰেজেন্ট ক্লাছ কোৰ্স ইয়াৰ আপোনাৰ 1 হ'ব তাৰপিছত দিছে মোড অফ ষ্টাডি ফুল টাইম হয়নে আপুনি ৰেগুলাৰ হয়নে বা আপুনি পাৰ্ট টাইম কৰিছে ফুল টাইম দিব ইয়াত দিছে প্ৰেজেন্ট ক্লাছ ষ্টাৰ্ট ডেট ইয়াত আপুনি ষ্টাৰ্ট ডেটটো আপুনি লিখিব কিমান তাৰিখে ক্লাছ ষ্টাৰ্ট হৈছিলে আপোনাৰ সেই ডেট আপুনি ফিল কৰিব লাগিব দিছে প্ৰিভিয়াছ বৰ্ডৰ ইউনিভাৰ্চিটি নেম আপুনি ক'ৰ পৰা পাছ কৰিছিল আপুনি ইয়াত আপুনি সেইটো ফিল কৰিব লাগিব যেতিয়া আপুনি ক্লিক কৰি দিব বৰ্তমান এই সাৰ্ভাৰ প্ৰবলেম আপোনাৰ কৈছে সাৰ্ভাৰ প্ৰবলেমৰ কাৰণে ভালকৈ খুল খোৱা নাই কিয়া তো প্ৰিভিয়াছ বৰ্ডটো আপোনাৰ এএছ এসএসসি হ'ব বা আপুনি সেবা দিব লাগিব বা আপুনি সেইটো দিব পাৰিব চাগে বৰ্কিং ওলাই গৈছে একাডেমিক মেডিকেল এডুকেশ্যন তাৰ পৰা আপুনি প্ৰিভিয়াছ ইয়াৰৰ যোনটো আপোনাৰ বৰ্ড বা ইউনিভাৰ্চিটি আপোনাৰ আন্ডাৰ হয় সেইটো আপুনি সিলেক্ট কৰি ল'ব তো গুৱাহাটী ইউনিভাৰ্চিটি মই সিলেক্ট কৰি লৈছো তাৰপিছত দিছে প্ৰিভিয়াছ কোৰ্স আপুনি কোনটো কোৰ্স আপুনি পাছ কৰিছিল 10th HSLC বা আপুনি HS কোনটো পাছ কৰিছিল আপুনি আমি যেটো HS পাছ কৰিছো HS আপুনি সিলেক্ট কৰিব লাগিব ইয়াত আছে বৰ্ড নেম আপুনি শো দিয়া অপচন বুলি আছে আপুনি বৰ্ড নেমটো আপুনি দিব লাগিব ইয়াত আপুনি যেতিয়া আপুনি 10 ক্লাছ বা 12 ক্লাছ বুলি দিব আপোনাৰ ৰোল নাম্বাৰটো দিব লাগিব সব প্ৰিভিয়াছ কি ইয়াত আছিল পাছিং কিমান চন আপুনি HS পাছ কৰিছিল সেইটো আপুনি ফিল কৰিব লাগিব তাৰপিছত দিছে প্ৰিভিয়াছ ক্লাছ পাৰ্চেন্টেজ আপুনি কিমান পাৰ্চেন্টেজ লৈ HS পাছ কৰিছিল সেইটো আপুনি ফিল কৰিব এটা যে ইউনিভাৰ্চিটি ৰেংক আপোনাৰ ৰেংক হোল্ডাৰ যদি হয় আপুনি দি দিব পাৰিব যদি ইয়েস আপুনি দিব যদি আপুনি নো বা ৰেংক হোল্ডাৰ নহয় তেন্তে আপুনি নো ক্লিক কৰি দিব তাৰপিছত 10 ক্লাছ ৰোল নাম্বাৰ আপুনি যদি মেট্ৰিকৰ যদি ৰোল নাম্বাৰ আছে সেই ৰোল নাম্বাৰটো আপুনি ফিল কৰিব লাগিব আৰু তাৰ ক্ষেত্ৰত আপুনি বৰ্ড নেমটো আপোনাৰ ডেট দিব লাগিব স্যাৰ যোনটো বৰ্ড হয় বৰ্ডৰ নেমটো আপুনি ফিল কৰিব লাগিব ইয়াত আপুনি বৰ্ড নেমটো দি ল'ব আৰু ইয়াৰ পাছিং কিমান চন মেট্ৰিক পাছ কৰিছে সেইটো আপুনি ফিল কৰিব 2 নম্বৰ দিব 12 ক্লাছ ৰোল নাম্বাৰ আপুনি 12 ক্লাছৰ কোনটো ৰোল নাম্বাৰ স্যাৰ এই ক্ষেত্ৰত ভুল হৈছে কালি এজনে ফোন কৰি কৈছিল যে যোনটো ৰোল নাম্বাৰ কৈছে তাত ক্লাছৰ ৰোল নাম্বাৰটো নহয় ইয়াত আপুনি নিজৰ যোনটো মেট্ৰিকৰ বা হাই ছেকেণ্ডাৰী ৰোল নাম্বাৰ থাকে সেই ৰোল নাম্বাৰটো আপুনি ফিল কৰিব লাগিব তাৰপিছত দিছে বৰ্ড নেম এটা আপুনি বৰ্ড নেমটো আপুনি সিলেক্ট কৰি ল'ব তাৰপিছত দিছে ইয়াৰ অফ পাছিং কিমান চন আপুনি পাছ কৰিছিল HS আপুনি হেডত ইয়াৰ অফ পাছিংটো দি দিব তাৰপিছত কম্পিটিটিভ এক্সাম যদি আপুনি কোৱালিফাই কৰিছে আপুনি দিব যদি নাই কৰা নাই থাকিব দিব এক্সাম কন্ডাক্ট কৰি কোনে কম্পিটিটিভ এক্সামটো লৈছিলে সেইটো আপুনি দিব পাৰে তাৰপিছত ৰোল নাম্বাৰটো আৰু ইয়াৰটো আপুনি দি দিব কম্পিটিটিভ যদি এক্সাম আপুনি দিছে সেইটো ৰোল নাম্বাৰ আৰু ইয়াৰটো দি দিব এতিয়া আছে আপোনাৰ আদাৰ ডিটেইলছখিনি আপুনি দিব লাগিব সেকেন্ড দিছে ইজ অৰফেন যদি নহয় নো বুলি দিব গাইডেন্স কিন্তু আপুনি ফিল কৰিব ইজ ডিসেবল আপোনাৰ যদি ডিসেবল হয় সেইটো ইয়েস বা নো আপুনি ক্লিক কৰিব পাৰিব
তাৰপিছত আপোনাৰ টাইপ অফ ডিসেবিলিটি আছে সেইটো আপুনি সিলেক্ট কৰিব যিকোনো টাইপ অফ ডিসেবিলিটি থাকিলে আৰু যদি কোনো ডিসেবিলিটি নাই আপুনি এনেকৈ থৈ দিব তাৰপিছত দিছে মেৰিটেল ষ্টেটাস আপুনি বিবাহিত হয় নে নহয় সেইটো আপুনি ফিল কৰিব আনমেৰিড মেৰিড ডিভোৰ্সড তো আপুনি সিম্পলি ফিল কৰি ল'ব এতিয়া প্ৰেজেন্ট আপুনি কি কৰি আছে বৰ্তমান সেইটো আপুনি ফিল কৰিব পাৰিব বৰ্তমান আপুনি কি কৰি আছে সেইটো ইয়াৰ পৰা আপুনি যিকোনো এটা সিলেক্ট কৰি ল'ব পাৰিব তাৰপিছত আপোনাৰ বেংক এই ইউএফএসি আইএফএসি কোডৰ বেংক একাউণ্ট নাম্বাৰটো ফিল হৈ থাকিব এই গোটেইখিনি আপুনি যেতিয়া ফিল হৈ যাব ফিল কৰি আপুনি সিম্পলি সেভ এণ্ড কন্টিনিউ আপুনি ক্লিক কৰি দিব পাৰিব তো যেতিয়া আপুনি 7 নেক্সট ক্লিক কৰিব এই পেজটো আপোনাৰ সন্মুখত ওপেন হৈ যাব এটা আপুনি কি কৰিব লাগিব নিজৰ কন্টাক্ট ডিটেইলছখিনি আপুনি দিব লাগিব ষ্টেট সিলেক্ট হৈ থাকিব ডিস্ট্ৰিক্টটো আপুনি এবাৰ সিলেক্ট কৰি ল'ব লাগিব নিজৰ ডিস্ট্ৰিক্টখন সিলেক্ট কৰি ল'ব তাৰপিছত দিছে ব্লক আপুনি নিজৰ ব্লকটো আপুনি সিলেক্ট কৰি ল'ব তাৰপিছত দিছে হাউচ নম্বৰ আপুনি স্যাৰ ভালকৈ ফিল আপ কৰিব ভিলেজ বুলি দি পেলাই ফিল আপ কৰিব তাৰপিছত দিব পোষ্ট অফিচ তাৰপিছত দিব আপোনাৰ পিন নম্বৰ এনেকৈ আপুনি ফিল কৰি ল'ব আৰু নেক্সটত আপুনি পিন কোডটো আপুনি দি ল'ব দিয়াৰ পিছত দিছে সিলেক্ট the scam to apply post matric scholarship যেটা আপনি ইয়াত সিলেক্ট কৰি ল'ব নহলে আপনি ইয়াত সিলেক্ট কৰিব যেটা আপনি ইউজিসি কৰিছে আপনি post matric scholarship scam minorities আপনি হেতু আপনি সিলেক্ট কৰিব নহলে আপনি যে financial support to student for near or higher profession courses at MEC merit scholarship ইয়াত আপনি ক্লিক কৰি ল'ব লাগিব যদি আপনি ইয়াত ক্লিক কৰে কি কি ডকুমেন্টস এটা আপলোড কৰিব লাগিব যেটা যেহেতু আপোনাৰ minorities নহয় তেন্তে আপনি সিলেক্ট নকৰিব দুই নম্বৰত আপনি সিলেক্ট কৰিব financial support to the student for Northeast Region for Higher Professional Courses ইয়াত আপুনি সিলেক্ট কৰিব ইয়াত আপুনি কি কি এটা সাৰ্টিফিকেট আপলোড কৰিব লাগিব স্যাৰ কেন দিছে পার্মানেন্ট ৰেসিডেন্ট সাৰ্টিফিকেট পিআৰসি খন আপুনি আপলোড কৰিব লাগিব দুই নম্বৰতে আপুনি দিব আপলোড কৰিব লাগিব সিম্পলি আপুনি পিআৰসি খন ফটো বা স্ক্যান কৰিব সিম্পলি আপলোডত ক্লিক কৰিব ক্লিক কৰি পেলাই সাৰ্টিফিকেট নাম্বাৰটো লিখিব প্লেস অফিসৰ আপোনাৰ নিজৰ ডিস্ট্ৰিক্টৰ নাম লিখিব ইস্যুড বাই কোনে ইস্যুড কৰিছে লিখি দিব তাৰপিছত আপুনি চাগে জেপিইজি বা পিডিএফ ফৰ্মত আপুনি আপলোড কৰিব পাৰিব সোৰ্স ফাইল আপুনি ক্লিক কৰি পেলাই যোনটো আপোনাৰ ফটোখন থাকে বা ফাইলটো থাকে তাত আপুনি সিম্পলি ক্লিক কৰি সেইখন আপুনি আপলোড কৰিব পাৰিব ধৰ এই ফাইলটো আপুনি এনেকৈ ক্লিক কৰি পেলাই আপলোড কৰিব পাৰিব আপোনাৰ ক্লিক কৰিলে আপোনাৰ আপলোড হৈ যাব তাৰপিছত আপুনি দিব লাগিব ইনকাম সাৰ্টিফিকেট ফ্যামিলি ইনকাম আপুনি দিবই লাগিব সেইখন আপুনি আপলোড কৰিব একেটা প্ৰসেছৰ যোগেদি তাৰপিছত দিব লাগিব আপোনাৰ ষ্টুডেন্ট ইনষ্টিটিউশন ভেৰিফিকেশন থাকে সেইখন আপুনি আপলোড কৰিব লাগিব স্ক্যান কপি অফ মাৰ্কশিট আপোনাৰ এইচএছৰ মাৰ্কশিটখন আপুনি আপলোড কৰিব লাগিব টপিক আৰু আপোনাৰ কিটো টপিকৰ ওপৰত লৈছে আপুনি এইটো ৰিচাৰ্চ এটা আপুনি কলেজৰ ফালৰ পৰা দিব বা আপুনি আপলোড কৰিব পাৰে স্ক্যান কপি অফ দা পাসবুক আপোনাৰ পাসবুকখনৰ যোনটো ফাৰ্স্ট কপিটো আপুনি আপলোড কৰিব লাগিব আৰু স্ক্যান কপি অফ 10th ক্লাছ মাৰ্কশিট আপোনাৰ 10th ক্লাছৰ যোনখন মাৰ্কশিট আছে সেইখন ইয়াত আপলোড কৰিব লাগিব তো যেতিয়া আপোনাৰ গোটেইখিনি আপলোড কৰি দিয়া হ'ব গোটেইখিনি আপলোড কৰাৰ লগে লগে আপুনি যোনটো অপচন আছে চাওক মই দেখাই দি আছো আপোনাৰ ফাইনেল সাবমিট বুলি অপচনটো থাকিব বা সেভ এজ ড্ৰাফ্ট থাকিব বা আপুনি ফাইনেল সাবমিট আপুনি ক্লিক কৰিব যেতিয়া আপুনি ফাইনেল সাবমিট ক্লিক কৰিব আপোনাৰ এপ্লিকেশন ফৰ্মখন সাবমিট হৈ যাব আৰু স্ক্ৰিনত দেখাই দিছে এটা ফৰ্ম আপোনাৰ সেই ফৰ্মখন আপোনাৰ সন্মুখত ওপেন হৈ যাব এইখন আপুনি সিম্পলি প্ৰিন্ট কৰি ল'ব প্ৰিন্ট কৰি পেলাই এই ফৰ্মখন যিখিনি ডকুমেন্টস আপুনি আপলোড দিছে 7খন ডকুমেন্টস এই ডকুমেন্টস কিখন সৈতে ষ্টেজ কৰি পেলাই আপুনি একেলগে এটাচ কৰি পেলাই আপুনি কলেজত জমা দি দিলে আপোনাৰ এপ্লিকেশন ফৰ্মটো সম্পূৰ্ণ বা এপ্লিকেশন প্ৰক্ৰিয়াটো সম্পূৰ্ণ হৈ যাব এনেকৈ আপোনালোকে অতি সহজে নিজৰ মোবাইলতে হওক মোবাইলত কৰি আপুনি ডেস্কটপ সাইড কৰি ল'ব নিজৰ মোবাইলতে হওক লেপটপতে হওক বা ডেস্কটপতে হওক এই যোনটো ইশান উদয় স্কলাৰশ্বিপ তাৰ কাৰণে ফ্ৰেছাৰ্ছসকলৰ কাৰণে আবেদন কৰিব পাৰিব এই সম্পূৰ্ণ প্ৰচেছটো যদি আপোনালোকে নিজৰ এপ্লাই কৰাৰ লগতে আনৰো এপ্লাই কৰি পেলাই কিছু পইচা অৰ্জন কৰিব পাৰিব যদি ভিডিঅ' ইমানখিনি আছিলে ভিডিঅ'টো সম্পূৰ্ণ চাওক সকলোকে ধন্যবাদ যদি ভিডিঅ'টো এইখিনিলৈকে চাই আছে তেনে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব সকলো বন্ধু বান্ধৱীক যাতে সকলোৱে গম পায় আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰে চেনেলটো ছাবস্ক্ৰাইব কৰা ভিডিঅ' সকলোকে পাই থাকিব ধন্যবাদ জয় সম্পূৰ্ণ লগ পাম এটা নতুন ইনফৰমেশ্যন সম্বন্ধীয় ভিডিঅ'ত